হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো MSSV Nagaon Recruitment 2026 Private Job in Assam 2026 Grade 3 and 4 Jobs তো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়ৰ ফালৰ পৰা নগাঁৱত ৰিক্ৰুটমেন্ট মুকলি কৰা হৈছে যি সকলে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে আজি আপোনালোকৰ কাৰণে এই ভিডিঅটো লৈ আহিছো তো যি সকলে এটা ভাল পোষ্ট বিচাৰিছে আপোনালোকে যদি আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থব বিচাৰো মই কেৱল আপোনালোকৰ কাৰণে জবৰ যিসমূহ ইনফৰমেশন সেই ইনফৰমেশনসমূহে লৈ আহো আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশন কৰি ল'ব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে NVS Recruitment 2026 Teaching and Non-Teaching Post নবোদয় বিদ্যালয় ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে শিলঙত ইয়াতে টিচিং আৰু নন টিচিং পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত তাৰ পিছতে আছে টিজিটি শিক্ষকৰ বিভাগত তাৰ পিছতে আছে ফিমেল ষ্টাফ নাৰ্ছৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে আৰু কাউন্সিলৰ হোষ্টেল সুপ্ৰিটেণ্ডেণ্ট তো এইকেইটা পোষ্ট মুকলি কৰিছে তো যি সকলে আগ্ৰহী হয় নবোদয় বিদ্যালয়ত যদি আপোনালোকে এই পোষ্ট কেইটা কৰিব বিচাৰে ইছুক প্ৰাৰ্থী সকলে আবেদন কৰি ল'ব পোষ্ট কেটা কৰাৰ বাবে আপোনালোকক দৰমহাটো দিয়া হ'ব যোনটো পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পোষ্ট হয় প্ৰথমৰ পোষ্ট হয় এই পোষ্টটো কৰাৰ বাবে আপোনালোকক চেলাৰীটো দিয়া হ'ব মানে দৰমহাটো দিয়া হ'ব প্ৰতি মাহে 42250 টকাকৈ তাৰ পিছতে যোনটো 10th গ্ৰেজুৱেট টিচাৰ টিজিটি শিক্ষকৰ বিভাগত যেটো পোষ্ট মুকলি কৰিছে সেই পোষ্টৰ কাৰণে দৰমহা দিয়া হ'ব 40625 টকা প্ৰতি মাহে দৰমহা পাই যাব ফিমেল ষ্টাফ নাৰ্ছৰ কাৰণে 40625 টকা দিয়া হ'ব প্ৰতি মাহে আৰু কাউন্সিলৰ পোষ্টৰ কাৰণে 44900 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু হোষ্টেল সুপ্ৰিটেণ্ডেণ্টৰ কাৰণে 35750 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব তো গুটেকেটা পোষ্টৰ কাৰণে যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকক দিয়া হ'ব তো যি সকলে আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কেনেকুৱা ধৰণৰ কি লাগিব শিক্ষাগত অৰ্হতা যেটো পোষ্ট গ্ৰেজুৱেট টিচাৰৰ পোষ্ট হয় সেই পোষ্টৰ কাৰণে মাষ্টাৰ ডিগ্ৰী বিচাৰিছে ৰেলেভেন্ট সাবজেক্ট উইথ লাষ্ট 50% থাকিব লাগিব আৰু বিএড কৰা সকলে আবেদন কৰিব পাৰিব সেকেন্ড যোনটো টিজিটি শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে সেই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে ৰেলেভেন্ট সাবজেক্ট উইথ মিনিমাম 50% বিচাৰিছে আৰু বিএড সকলে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে আহিলে ফিমেল ষ্টাফ নাৰ্ছৰ পোষ্টটো তো এই পোষ্টৰ কাৰণে বিএসসি অনাৰ্স ইন নাৰ্ছিং তো নাৰ্ছিঙত অনাৰ্স কৰা বিএসসি যোন সকল ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব ৰেগুলাৰ বিএসসি নাৰ্ছিং সকলেও আবেদন কৰিব পাৰিব আৰু যোন সকলে পোষ্ট বেসিক বিএসসি নাৰ্ছিং কৰিলে তে তেওঁলোকেও আবেদন কৰিব পাৰিব আৰু এই পোষ্টৰ কাৰণে যি সকলে আবেদন কৰিম বুলি ভাবিছে তেওঁলোক ৰেজিষ্টাৰ্ড হ'ব লাগিব RM উইথ এনি ষ্টেট নাৰ্ছিং কাউন্সিলৰ পৰা মিনিমাম 2.5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 50 বেডেড হস্পিটেল আফটাৰ অবটেইনিং দা ডিগ্ৰী তো যি সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকৰ প্ৰেক্টিকেল এক্সপেৰিয়েন্স থাকিব লাগিব 50 খন বেডৰ হস্পিটেলত কাম কৰা 2.5 বছৰ মিনিমাম 2.5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তাৰ পিছতে আহিলে কাউন্সিলৰ পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা মাষ্টাৰ ডিগ্ৰী সাইকোলজি এণ্ড 1 ইয়াৰ ডিপ্লোমা বিচৰা হৈছে তো যোনটো কাউন্সিলৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে মাষ্টাৰ ডিগ্ৰী কৰা যোন সকলে সাইকোলজিত মাষ্টাৰ ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে 1 বছৰ ডিপ্লোমা বিচৰা হৈছে গাইডেন্স এণ্ড কাউন্সিলিংৰ ওপৰত তাৰ পিছতে আহিলে পোষ্ট হোষ্টেল সুপ্ৰিটেণ্ডেণ্ট তো এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হলে আবেদন কৰিব পাৰিব বেলেগ
কৈ আৰু একো এক্সপিৰিয়েন্স বা শিক্ষাগত অৰ্হতা নালাগে যিসকলে গ্ৰেজুৱেচন কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আপাৰ এজ লিমিট পোষ্টৰ কাৰণে কিমানখিনি এজ লিমিট আপোনালোকে পাই যাব ইয়াতে গোটেইখিনি মেনশ্যন কৰা হৈছে পিজিটি টিজিটি সকলে 50 ইয়াৰ্স পাব ফিমেল ষ্টাফ নাৰ্স সকলে 50 ইয়াৰ্স কাউন্সিলৰ সকলে এবভ 20 ইয়াৰ্সৰ পৰা 50 ইয়াৰ্সলৈকে আৰু হোস্টেল সুপাৰিনটেণ্ডেণ্ট সকলে মিনিমাম এজ 35 ইয়াৰ্স ম্যাক্সিমাম এজ 62 ইয়াৰ্স তো এইখিনি হল আপোনালোকৰ এজ লিমিট গোটেইখিনি বয়সৰ সীমা তো গোটেইখিনি ভালদৰে চাই ল'ব তাৰ পিছতে আহিলে আপোনালোকক ৱাক ইন ইন্টাৰভিউ এই পোষ্ট কেটা আবেদন কৰা বাবদ মানে পোষ্ট কেটা কৰা আগত আপোনালোকে এটা ৱাক ইন ইন্টাৰভিউ দিব লাগিব ইন্টাৰভিউত পাস কৰিলেহে পোষ্ট কেটাৰ কাৰণে আপোনালোকে জয়নিং কৰিব পাৰিব তো এটা গোটেই ইন্টাৰভিউ লোকেশন সমূহ দিয়া হৈছে ইয়াতে কোড লোকেশনত কেতিয়া ইন্টাৰভিউ লোৱা হ'ব কোনটো পোষ্টৰ কাৰণে কোড ইন্টাৰভিউ হ'ব গোটেইখিনি দিয়া হৈছে লিষ্টখন ভালদৰে বা গোটেই লিষ্টখন চাই ল'ব যদি আপোনালোকে আগ্ৰহী হয় ইয়াতে যোনটো লোকেশন দিয়া হৈছে সেই লোকেশনত ডেটৰ মতে গৈ ইন্টাৰভিউটো এটেন্ড কৰি আহিব তো এখন দীঘলীয়া লিষ্ট দিছে ইয়াতে বহুকেইটা লোকেশন দিয়া হৈছে যিসমূহ আপোনালোকৰ ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব তো লিষ্টখন ভালদৰে আপোনালোকে আহি এই ভিডিঅ'টোত চাই ল'ব ইয়াৰ পিছতে স্ক্ৰল ডাউন কৰি তললৈ আহিব আপোনালোকে ইয়াতে আপোনালোকে ৱাক ইন ইন্টাৰভিউ যোনটো ডেটটো ইয়াতে পাই যাব তো ডেটটো হৈছে 6 তাৰিখ এতিয়া এপ্ৰিল চলি আছে মে 6 তাৰিখৰ পৰা 9 তাৰিখলৈকে ৱাক ইন ইন্টাৰভিউ আপোনালোকৰ হ'ব আৰু যেটো ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব সেই ইন্টাৰভিউ অফিচিয়েল যিখন এডভাৰটাইজমেন্ট বা যিখন নটিফিকেশনখন মে 1 তাৰিখে ৰিলিজ কৰা হ'ব আপোনালোকে যদি এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় আবেদন কৰিব বিচাৰে ইয়াতে এডভাৰটাইজমেন্ট ডিটেইলছটো চাব বিচাৰে ক্লিক কৰি আপোনালোকে চাই ল'ব পাৰিব ভিডিঅ'ৰ ডেসক্ৰিপচনত ইয়াৰ লিংকটো দিয়া থাকিব তাত আপোনালোকে ক্লিক কৰি ডাইৰেক্ট চাব পাৰিব আৰু যোনটো এটা অফিচিয়েল ৱেবছাইট আছে তাতে আপোনালোকে ক্লিক কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ৱাক ইন ইন্টাৰভিউ ডেটটো আপোনালোকে আকৌবা চাই লওক 6 মে পৰা 9 মে ভিতৰত আপোনালোকৰ ৱাক ইন ইন্টাৰভিউটো লোৱা হ'ব স্টাৰ্টিং ডেট এই পোষ্টটো 13 এপ্ৰিলতে মুকলি কৰা হৈছে লাষ্ট ডেটটো দিয়া হৈছে 28 এপ্ৰিললৈকে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব 28 এপ্ৰিললৈকে ইয়াৰ লাষ্ট ডেট আছে অতি সোনকালে আবেদন কৰি ল'ব আৰু ইন্টাৰভিউ ডেটটো হৈছে 6 পৰা 9 মে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আপোনালোকে যদি এই পোষ্টটো কৰিব বিচাৰে আবেদন কৰি ল'ব পাৰিব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে সেকেন্ড 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়ৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে নগাঁৱত ইয়াতে টোটেল 7টা পোষ্ট মুকলি কৰা হৈছে গ্ৰেড 3 আৰু গ্ৰেড 4 বিভাগত প্ৰথমৰ যোনটো পোষ্ট গ্ৰেড 3 এমপ্লয় ইয়াৰ এই বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে পে স্কেল এছ পাৰ পে মেট্ৰিক্স MSSV তো মেট্ৰিক্স আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়ৰ আন্ডাৰত আপোনালোকক এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব কিমান টকা ইয়াতে দিয়া হ'ব হেতু মেনশ্যন কৰা হোৱা নাই যেতিয়া আপোনালোকে পোষ্টটো জয়নিং কৰিব যাব তেতিয়া আপোনালোকে স্যালাৰিটো কথা পাতি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে গ্ৰেড 3 এমপ্লয় বিভাগত এক্সামিনেশ্যনৰ কাৰণে এই বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে আৰু স্যালাৰি প্ৰচেছটো সেম মেট্ৰিক্স MSSV আন্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব তাৰ পিছতে আহিলে গ্ৰেড 4 এমপ্লয় MTS এই বিভাগত 5টা পোষ্ট মুকলি কৰা হৈছে দৰমহাটো সেম শিক্ষাগত অৰ্হতা এই পোষ্ট কেটাৰ কাৰণে কেনেকুৱা ধৰণৰ কি লাগিব গোটেইখিনি ইয়াতে মেনশ্যন কৰা হৈছে তো গ্ৰেড 3 যোনটো এমপ্লয় পোষ্ট হয় এই পোষ্টৰ কাৰণে কেণ্ডিডেট সকল বেচেলাৰ ডিগ্ৰী হ'ব লাগিব আৰু কেণ্ডিডেট সকলৰ ওয়াৰ্কিং নলেজ থাকিব লাগিব এডুকেশনাল ইনষ্টিটিউটৰ ওপৰত গ্ৰেড 3 এমপ্লয় সকলৰ Candidate must have 1 year computer course or experience বিচৰা হৈছে মানে আপোনালোকে কম্পিউটাৰ কৰা 1 বছৰ কম্পিউটাৰ সাৰ্টিফিকেটও থাকিব লাগিব সেকেন্ড যোনটো গ্ৰেড 3 এমপ্লয় এক্সামিনেশ্যনৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলাৰ ডিগ্ৰী বিচাৰিছে লগতে ক্যান্ডিডেটজন পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা কম্পিউটাৰ এপ্লিকেশন উইথ প্ৰফিচিয়েন্ট ইন MS অফিস Word Excel PowerPoint and handling examination management software লগতে candidate must have a ability to maintain digital record and data
confidently knowledge of online examination system and result processing তো ইয়াতে গোটেই কোৱালিফিকেশন খিনি কেবেটাও কোৱালিফিকেশন দিয়া হৈছে গ্ৰেড 3 এমপ্লয় এক্সামিনেশনৰ পোষ্টৰ কাৰণে তো গোটেইখিনি আপোনালোকে এবাৰ চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে পোষ্ট আহিলে গ্ৰেড 4 এমপ্লয়াৰ পোষ্ট এই পোষ্টৰ কাৰণে HSLC পাস বিচাৰিছে তো যোনসকলে মেট্ৰিক পাস কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে ওয়াৰ্কিং নলেজ থাকিব লাগিব সিটিজেনশিপ হ'ব লাগিব যোনসকল ইন্ডিয়া সিটিজেনশিপ তেওঁলোকেহে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আদাৰ এলিজিবিলিটি সমূহ হৈছে ফিটনেস আপোনালোকে মেডিকেলি ফিট হ'ব লাগিব আৰু মেডিকেলৰ ফালৰ পৰা মেডিকেলৰ ডিস্ট্ৰিক্ট মেডিকেল অফিচাৰৰ সাইন থকা এখন আপোনালোকে সাৰ্টিফিকেট ইয়াতে দিব লাগিব আপুনি যে মেডিকেলি ফিট হয় কোনো বেমাৰ আজাৰ নাই যেহেতু পোষ্ট কেটা অলপ হেভি পোষ্ট কাৰণে মেডিকেলি ফিট এখন সাৰ্টিফিকেট আপোনালোকে ইয়াতে দিব লাগিব আৰু সেই সাৰ্টিফিকেটখন হ'ব লাগিব নগাঁও ডিস্ট্ৰিক্ট অৰ এনি কম্পিটেন্ট ৰেজিষ্টাৰ্ড মেডিকেল অফিচাৰ বা আপোনালোকৰ যিসমূহ ওচৰ ডিসপেন্সৰী আছে বা নগাঁও মেডিকেল কলেজৰ পৰা আপোনালোকে সেই সাৰ্টিফিকেটখন উলিয়াই ল'ব পাৰিব ইয়াৰ লগতে ক্যাৰেক্টাৰ সাৰ্টিফিকেট থাকি দিব লাগিব ইয়াতে আৰু এই পোষ্ট কেটা আবেদন কৰাৰ বাবদ আপোনালোকক এপ্লিকেশন ফিজ টা লোৱা হ'ব মহাবৰু শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয়ৰ ফালৰ পৰা এটা এপ্লিকেশন ফিজ ল'ব 500 টকা আৰু এই 500 টকাটো আপোনালোকে SBI বেংকত গৈ ডিপোজিট কৰিব লাগিব তো মাজতে কিবা এটা পোষ্ট ওলাইছিলে মই কি পোষ্ট ওলাইছিল পাহৰিছো সেই পোষ্টৰ কাৰণে বহুতে SBI গৈ লাইন ধৰি 500 টকাকৈ ডিপোজিট কৰিছিলে কিবা কোৰ্টৰ পোষ্ট এটাৰ কাৰণে 500 টকাকৈ ডিপোজিট কৰিছিলে তো যেনেকৈ আপোনালোকে সেই কোৰ্টৰ পোষ্টৰ কাৰণে 500 টকাকৈ ডিপোজিট কৰিছিলে তো এই পোষ্ট কেটাৰ কাৰণে আপোনালোকে তা এপ্লিকেশন ফিজৰ নামত 500 টকা ডিপোজিট কৰিব লাগিব আৰু ইয়াতে যোনটো এপ্লিকেশন এই পোষ্টটো আবেদন কৰা বা ইয়াতে ফিজটো যেতিয়া আপোনালোকে ডিপোজিট কৰিব তাৰ কাৰণে এখন এপ্লিকেশন ফৰ্ম লাগিব আৰু সেই এপ্লিকেশন ফৰ্মখন ইয়াতে আপোনালোকে পাই যাব ভিডিও ডেসক্ৰিপচনৰ লিংক দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি ল'ব লাগিব কৰি হেখন গুটেখন ফিল কৰি ল'ব লাগিব ইয়াতে এটা IFC কোড দিয়া হৈছে নগা মেইন বান্স এই IFC কোডটো আপোনালোকে ফিল কৰি 500 টকাটো আপোনালোকে জমা কৰিব লাগিব যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰিব কাউকো মই বাধ্যতামূলক বুলি কোৱা নাই কোনোবাই যে এপ্লাই কৰিবই লাগিব বাধ্যতামূলক বা 500 টকা দিবই লাগিব বাধ্যতামূলক নহয় যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে আবেদন কৰি ল'ব এই পোষ্টৰ লাষ্ট ডেট দিয়া হৈছে 25 এপ্ৰিললৈকে যিসকল ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব আবেদন কৰিবৰ কাৰণে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে আপোনালোকে দেখিব এপ্লিকেশন ফৰ্ম লিংক ইয়াতে ক্লিক কৰি এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব ডেসক্ৰিপচনৰ লিংকটো দিয়া থাকিব আৰু ইয়াৰ যোনটো এডভাৰটাইজমেন্ট ডিটেইলছ এই ডিটেইলছটো যদি চাব বিচাৰে ইয়াতে যোনটো ক্লিক হিয়াৰ আছে তাতে ক্লিক কৰি এডভাৰটাইজমেন্ট ডিটেইলছটো চাই ল'ব পাৰিব আৰু ইয়াতে আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ জবটো ফেক নে ৰিয়েল সকলোখিনি ভালদৰে চাব পাৰিব আৰু জবটোৰ বিষয়ে গোটেই ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব গোটেই লিংকসমূহ ডেসক্ৰিপচনতে পাই যাব তাতে ডাইৰেক্ট ক্লিক কৰি পোষ্টৰ বিষয়ে চাই ল'ব পাৰিব এডভাৰটাইজমেন্ট ডিটেইলছটো চাব পাৰিব আৰু এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ